ফ্রেন্ডস ওয়েলকাম টু মাই জেসিটিজ ব্লগ আজি এটো নতুন কৰি আনিছো আজি মই ইয়া মোৰ লগত আছে বৌ হেল্ল' এইটো জগদীশে নতুনকৈ ল'লে চেল্ফি ষ্টিক মই শিকাই দিলোঁ কেনেকৈ ব্যৱহাৰ কৰিব লাগে এয়া আমি ফাৰ্ষ্ট ভিডিঅ' কৰি আছো আহকচোন আমাৰ অফিচটো চাই লওঁ আৰু জগদীশে নতুন নতুন ভিডিঅ' কৰি থাকিব ধুনীয়া ধুনীয়া টপিক লৈ আহিব আৰু হাঁহি ধেমেলীয়া কিছুমান ছবি দেখাব আমাৰ ভিডিঅ'বোৰ দেখাব আপোনালোকে নিশ্চয় চাব জগদীশৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আমি অফিচৰ ভিতৰত সোমাই আছোঁ এতিয়া অফিচৰ এইটো আমাৰ কৰিডৰ এইটো এইপিনেদি সোমাই যাম আমাৰ অফিচটো থাকে এতিয়া আমাৰ অফিচটো ধুনীয়া কৰিছে দেই দুদিন আপুনি ৰং কৰিলে খুব ধুনীয়া দেখা আগতে অলপমান এন্ধাৰ হৈ আছিলে অফিচ মানে অফিচটো ক'ত আপোনালোকে নাজানে নহয় এইটো IIT গুৱাহাটী টেকনলজি কমপ্লেক্স নৰ্থ গুৱাহাটী আমিনগাঁও এতিয়া আমি এতিয়া অফিচৰ ভিতৰত সোমাই আছোঁ আমি এতিয়া এজনী মোৰ বৌ হয় আৰু বৌৱেকে মানে দেউৰেকক শিকাই দিছে কেনেকৈ কৰিব লাগে কেনেকৈ কৰিলে আপোনালোকে মোক মৰম দিব মৰম কৰিব লগতে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব তেনেকৈ মই আপোনালোকক আৰু ভৱিষ্যত আৰু ভিডিঅ' বনোৱাৰ কাৰণে মোক সুযোগ দিব মোৰ ভাল লাগিব আপোনালোকৰ মৰম চেনে সেইটো কাৰণে আজি ফাৰ্ষ্ট মোৰ ভিডিঅ'বিলাক হ'ব বিউটিফুল মেছেজ কমেডি ফানি মন্দিৰ মানে তেনেকুৱা বহুত কিবা কিবিৰ ওপৰত মই ভিডিঅ'বিলাক বনাওঁ আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব কেনেকুৱা লাগে জনাব মোক মই জানো আৰু ভৱিষ্যতে আগুৱাই যোৱাৰ কাৰণে মই কিন্তু বেছি মোৰ মন্দিৰৰ ওপৰতে হ'ব মোৰ একচুৱেলি বহুত ভগৱান বহুত বিলিভ কৰোঁ মই কৰি আছোঁ কৰি যাম যিমানলৈকে পাৰোঁ ভগৱানে যিমানলৈকে সুবিধা দিয়ে সিমানলৈকে মই আগবাঢ়ি যাম কেতিয়াও পিছপৰি নাহোঁ কেতিয়াও ৰৈ নাযাওঁ যিমান বিপদ নহওক যিমান দিন হওক কৰি যাওঁ কৰিয়েই যাম আপোনালোকৰ সহায় পালে হয়তো মোৰ আৰু উৎসাহিত হ'ম পৰিৱেশটো দেখুৱাইছোঁ এয়া আমাৰ ৰক্তিম চৌধুৰী তেখেত খুব বিজি একচুৱেলি তেখেতে কামত বিজি থাকে আমাৰ একচুৱেলি অফিচটোত আৰু সময় নাই এনেকৈ কথা পাতিবৰ চবেই বিজি হয় চবেই ব্যস্ততাৰ মাজতে কাম কৰি থাকে তথাপিও তাৰে মাজতে আমি হাঁহি ফূৰ্তি ধেমালিও কৰোঁ সকলোবিলাক ব্যস্ত একচুৱেলি কথা পাতিবৰ সময় নাই কাৰণ তেখেত ফোনত বিজি তেখেতৰ ফোন আহিছে অফিচিয়েল ফোন তেখেতে কথা পাতি আছে এতিয়া আৰু এইফালে মই দেখিছোঁ আমাৰ দেখুৱাবলৈ চেষ্টা কৰিছে আমাৰ ইয়াৰ প্ৰগ্ৰেম মেনেজাৰ তেখেতো বহুত বিজি একচুৱেলি অলপ সময় দিছে আৰু মোৰ কাৰণে এইখিনি জাষ্ট হাতখন এনেকৈ দিছে ভাল লাগিছে ধন্যবাদ মেডাম আপোনালৈ এইখিনি সময় দিয়াৰ বাবে এনেকৈ কাম কৰি গৈ থাকক ভৱিষ্যতে আৰু ভাল হ'ব এয়া মই আহিছোঁ এতিয়া টিএ ৰুমত আমাৰ টেকনিকেল এছিষ্টেণ্ট এইবিলাক আমাৰ গোটেই দিছে এতিয়া গোটেই দিছে হেল্ল' টেকনিকেল অফিচাৰ এইবিলাক খুব ব্যস্ত এতিয়া এয়া বিপ্লৱ দাস এয়া তেখেতৰ পিছত কৌশিক ভৰদ্বাজ এইটো ভাৰ্তিকা গৰল এইটো সোমাই গৈছে আদিতি মেম তাৰপিছতে এইটো প্ৰণামিকা মেম তাৰপিছত মই দেখুৱাইছোঁ এইটো এইটো গোটেইবিলাক বিজি আছে তেখেতসকল খুব ব্যস্ত ব্যস্ততাৰ মাজতে মোক এইখিনি সময় দিছে ধন্যবাদ দাদা আপোনালোকলৈ
ভিডিওটো শেষ কৰিম।